মৰমৰ নৱমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে সুস্বাস্থ্য, ভালে আছা, লগতে তোমালোকৰ পঢ়া শুনাসমূহ আগবঢ়াই লৈ গৈ আছা। তোমালোকৰ সুবিধাৰ্থে আজি অসমীয়া বিষয়ৰ মানৱ বন্দনা কবিতাটিৰ পাঠভিত্তিক প্ৰশ্ন উত্তৰ তোমালোকলৈ আগবঢ়ালোঁ। আশা কৰোঁ তোমালোক এই প্ৰশ্ন উত্তৰসমূহৰ দ্বাৰা উপকৃত হ'বা। তোমালোকক পাঠভিত্তিক 2 নম্বৰ প্ৰশ্ন পৰা উত্তৰসমূহ ভিডিঅ'টিত দিয়া হৈছে। আশা কৰোঁ তোমালোকে চমু প্ৰশ্ন উত্তৰসমূহ নিজে কৰি ল'ব পাৰিবা আৰু আখৰ বুজি পোৱাত অসুবিধা হ'লে তোমালোকে মোক কমেণ্ট জৰিয়তে জনাব পাৰিবা। মই তোমালোকৰ অসুবিধাসমূহ দূৰ কৰিবলৈ চেষ্টা কৰিম। ছাত্ৰ ছাত্ৰীসকল, মোৰ ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগে লাইক এটা কৰি দিবা, আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা, আৰু লগতে বেল আইকনটো দবাই দিবা যাতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে সহজতে পাই থাকা। আইছো ষ্টুডেণ্ট, ধন্যবাদ।